নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল হিমাক্সিছ ক্ৰিয়েশ্যনলৈ। এই ভিডিঅ'টিত মই কুৰ্চাৰ সানফ্লাৱাৰ পেটাৰ্ন এটা শ্বেয়াৰ কৰিব বিচাৰিছো। আহক তেনেহলে ভিডিঅ'টি আৰম্ভ কৰোঁ। সানফ্লাৱাৰ বনাবলৈ মই সেউজীয়া ৰঙৰ সূতা লৈ লৈছো কাৰণ কফি ৰঙৰ সূতাটো একেবাৰে চিনি পোৱা নাযায় ভিডিঅ'ত। আৰু প্ৰথমতে এটা মেজিক ৰিং বনাই লৈছো, তাত এটা চেইন লৈ লৈছো গুঠি। আৰু এতিয়া এই মেজিক ৰিংটোৰ ভিতৰত মই 6টা চেইন আকৌ দি দিম। এয়া 6টা চেইন গুঠি ললো, লৈ এই সূতাডাল মই টানি দিছো। দি যেটো ফাৰ্স্ট চেইন আছিলে সেই চেইনটোত ভিডিঅ'টো দেখুৱাৰ নিচিনাকৈ এটা আকৌ সিঙ্গল চেইন মই গুঠি লম এই ৰাউণ্ডটো কমপ্লিট কৰিবলৈ। এতিয়া আকৌ এটা চেইন গুঠি লৈছো, লৈ সেই যেটো খৰ আছে সেই খৰটোতে মই দুটা সিঙ্গল চেইন গুঠি লম। আৰু প্ৰত্যেকটো ঘৰতে দুটাকে সিঙ্গল চেইন গুঠি যাম। এয়া মোৰ গুঠি লোৱা হৈ গ'ল। আৰু আকৌ আগৰ ৰাউণ্ডটো দেখুৱাৰ নিচিনা এইবাৰো মই ইয়াতে এটা সিঙ্গল চেইন দি লম এই ঘৰটোত। দি উঠি ইয়াত আকৌ এটা চেইন গুঠি লম, লৈ যেটো ঘৰ আছে সেই ঘৰটোত কাষৰ ঘৰটোত মানে দুটা চেইন দি লম। লৈ এইবাৰ নেক্সট ঘৰটোত এটা চেইন দিব লাগিব আৰু তাৰ কাষৰ ঘৰটোত দুটা চেইন। এনেদৰে এটা চেইন, তাৰ পিছৰ ঘৰটোত দুটা চেইন, আকৌ এটা চেইন দি আৰু দুটা চেইন, এনেদৰে কন্টিনিউ কৰি যাই থাকিব লাগিব। মই এইখিনি কমপ্লিট কৰি আপোনালোকক দেখাই আছো। এয়া মই কমপ্লিট কৰি ললো আৰু এই চেইনটোতো ঠিক তেনেদৰে এটা সিঙ্গল চেইন দি লম। এতিয়া এটা চেইন দি লৈছো, লৈ এই ঘৰটোত দুটা চেইন দিম আকৌ। আৰু এতিয়া কাষৰ ঘৰটোত এটা চেইন দিম। ইয়াৰ নেক্সট ঘৰটোতো মই এটাই চেইন দিম। এইবাৰ নেক্সট ঘৰটোত মই দুটা চেইন দিম। আকৌ কাষৰ ঘৰটোত মই এটা চেইন দিছো, তাৰ কাষৰ ঘৰটোতো এটা চেইন দিছো আৰু এইবাৰ দুটা চেইন দিম। এনেদৰে কন্টিনিউ কৰিব লাগিব একেবাৰে শেষলৈকে, এই ৰাউণ্ডটো শেষ নোহোৱালৈকে মানে। এয়া মই কমপ্লিট কৰি ললো। এতিয়া যেটো ফাৰ্স্ট ঘৰ আছে সেই ঘৰটোত এটা সিঙ্গল ষ্টিচ দি লম। লগতে ইয়াৰ লগত আৰু এটা মানে হালধীয়া ৰঙৰ যেটো আমাৰ পাহি হ'ব সেই ৰঙৰ সূতাডালো একেলগে লৈ যাম। এতিয়া কফি ৰঙৰ সূতাডাল এৰি মই হালধীয়া ৰঙৰ সূতাডাল ধৰি লৈছো, লৈ ইয়াতে দুটা চেইন দি দিম। এতিয়া কাষৰ যেটো ঘৰ আছে সেই ঘৰটোত মই দুটা ডাবল ক্ৰচেট গুঠি লম।
গুঠা হৈ গ'ল। এতিয়া মই ট্ৰিপল ক্ৰচেট এটা দিম আৰু ট্ৰিপল ক্ৰচেটটো কেনেকৈ দিছোঁ চাই লওক। দুবাৰ পকাই লৈছোঁ, লৈ সেই ঘৰটোতে মই দি দিম। এতিয়া মই ইয়াতে 3টা চেইন গুঠি ল'ম। লৈ এতিয়া যিটো 3 নম্বৰ চেইন আছে তাত মই এটা ছিংগল ষ্টিচ দি ল'ম। হৈ গ'ল। এতিয়া আকৌ মই এটা ট্ৰিপল ক্ৰচেট দিম সেই একেটা ঘৰতে। দি সেই ঘৰটোতে 2টা ডাবল ক্ৰচেট দিম। এয়া মোৰ গুঠি হৈ গ'ল। দেখিছে ইমান ধুনীয়া পাহিৰ নিচিনা হৈছে। এতিয়া আকৌ 2টা চেইন গুঠি লওঁ, লৈ এইবাৰ কাষৰ ঘৰত এটা ছিংগল ষ্টিচ দি পাহিটো ভালদৰে বনাই লওঁ। হৈ গ'ল। এতিয়া আকৌ 2টা চেইন গুঠি কাষৰ ঘৰটোত ডাবল ক্ৰচেট 2টা দিম, এটা ট্ৰিপল ক্ৰচেট, আগৰ পাহিটো বনোৱাৰ নিচিনাকৈ এনেকৈ বনাই যাম গোটেইখিনি। এইখিনি গোটেই বনাই মই আপোনালোকক দেখাই আছোঁ। আৰু এতিয়া এই কফি ৰঙৰ সূতাডাল মই ইয়াতে কাটি দিছোঁ। এয়া মোৰ গোটেইকেইটা পাহি বনোৱা হৈ গ'ল। এতিয়া ইয়াতে এটা ছিংগল চেইন গুঠি লৈ হালধীয়া সূতাডালো কাটি লওঁ। এয়া আমাৰ ছানফ্লাৱাৰ ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ তেন্তে, ধন্যবাদ।